হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। গুড মৰ্ণিং। মই ব্ৰেকফাষ্ট কৰিলোঁ, এতিয়া বাজে 10টামান বাজিছে। এতিয়া মই এতিয়া কুকিঙৰ ৰেডি কৰিম, দুপৰীয়া কি কি বনাম তাৰপৰা মই ভিডিঅ'টো ষ্টাৰ্ট কৰিম। আপোনালোকে শেষলৈকে চাব আৰু কমেণ্ট কৰি জনাব আপোনালোকৰ কেনেকুৱা লাগিলে। ব্লগটো ইয়াৰ পৰা ষ্টাৰ্ট কৰিম আৰু ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো শেষলৈকে চাব। যোনে যোনে মোৰ চেনেলত নতুন, মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। মই বনোৱা ভিডিঅ'ৰ ন'টিফিকেশ্যনটো সোনকালে পাই যাব আপোনালোকে। আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত ধন্যবাদ। মোৰ ফুলকবিখিনি কাটা হৈ গ'ল। এইখিনি মই এইখিনি এতিয়া বইল কৰি ল'ম অকণ, তাৰপিছত মাছ ফ্ৰাই কৰি বনাম। ভিডিঅ'টো চাই থাকক শেষলৈকে। ফুলকবিৰ লগত মই এটা আলু দিম, আলু দিলে ভাল লাগিব। এইটো আলু লৈছোঁ, আলুটো দিম মই কাটিবলৈ। উঠি এতিয়াও তাই ব্ৰাছেই কৰা নাই, বহি আছে উঠিবলৈ। মই আগতে চব্জিখিনি কুটি লৈ আছোঁ, তাইক মাতি পেলাই তাই মোবাইল চাই আছে। তাইক মাতি তাৰপিছত ব্ৰাছ কৰাব লাগিব, নহ'লে তাই এনেকৈ বহি থাকিব। মোৰ মেজনী অহা নাই, এইটো কাৰণে মই নিজে কৰি আছোঁ আজি। এনেতো তাই কৰি দিয়ে আৰু পানী দি পেলাই
মাছখিনি ভালকে মেরিনেট করি মরাখিনি মকন টাইম তারপর ফ্রাই করি উঠি পেলাই আকৌ মোবাইল চাই আছে এতিয়া উঠাই নাই মই ইমান মাতি আছো তেওঁ উঠে আমি উঠা পিছত মোবাইল চাবা ব্ৰাছটো কৰি লোৱা ন তাৰপিছত আৰু লীনা নাহে আৰু তোমাৰ ফ্ৰেণ্ড খেলিব নাহে আৰু আহা ব্ৰাছ কৰিবা তাই এনেকৈ শুই থাকিব শুই শুই একদম মোবাইল চাই থাকিব দুপৰীয়া হৈ যাব তেওঁ তাই ব্ৰেকফাষ্ট নকৰিব উঠিবলৈ ব্ৰাছো কৰা নাই গাইজ ভিডিঅ'টো শেষলৈকে চাব ভাল পালে প্লিজ লাইক কৰিব আপোনালোকে আমাৰ ডেলিচা একদম বেয়া ছোৱালী আহা এটা হাই দিয়া বাবু এটা হাই দিয়া এইফালে চোৱা এইফালে চোৱা হাই নিদিয়া এতিয়া অ'কে হাই দিছা বইল কৰি লৈছিলোঁ চালোঁ যে ফুলকবিখিনি কম হ'ব তৰকাৰীটো ৰাতিলৈ নহ'ব মই অলপ বেছিকৈ বনাওঁ একেবাৰে দিনতে বনাই থওঁ মই সেইটো কাৰণে চব্জি অলপ বনাম বুলি ভাবিছোঁ ফুলকবি আলু আৰু বেঙেনা এইখিনি আকৌ বইল কৰি আছোঁ ইয়াৰ পৰা ফুলকবি অলপ উঠাই পেলাই তাত থ'ব লাগিব মাছৰ কাৰণে বা বাকীখিনি চব্জি বনাম মাছখিনি মেৰিনেট হৈ গ'ল এতিয়া মই এইখিনি ফ্ৰাই কৰিব লাগিব মই কেৰাহীটো পাতি দিছোঁ এতিয়া মই কেৰাহীটো গৰম হ'লে তেলটো দিম গৰম হোৱা নাই ভালকৈ গৰম হ'লে মাছটো ভাল হয় ভাজা তেলখিনি গৰম হৈছে মই এতিয়া মাছখিনি ফ্ৰাই কৰি ল'ম বাহিৰত মেকুৰী এটা বহি আছে মই মাছ দিছিলোঁ মাছ চাফা কৰোঁতে সি খাই আছে বহি বহি পুৰা হালধি আধা চামুচ ৰেড চিলি পাউডাৰ এক চামুচ জিৰা এক চামুচ ধনিয়া পাউডাৰ ডেৰ চামুচ নিমখ ডেৰ চামুচ এইখিনি মাছখিনি ফ্ৰাই হৈ গৈছেগৈ পানী অকণ দিছোঁ এতিয়া মিডিয়াম ফ্লেমত দি দিম ফুলকবিখিনি সিজিব লাগিব তাৰপিছত মই মাছখিনি দিম
এতিয়া মাত্ৰ খাই আছে। লীনা আহিছে খেলিবৰ কাৰণে তাৰ লগত। লোৱা খাই লোৱা। দলটো দেখাই আছা তোমাৰ? হ'ব খাই লোৱা আগতে, তাৰপিছত মই ভিডিঅ' কৰিম। ফুলকবি আলু আৰু বেঙেনাৰ চব্জি বনাইছোঁ ইয়াতে, আৰু এইফালে মাছ আৰু ফুলকবি আলু। মোৰ ৰন্ধা হৈ গ'ল, মই গেছটো মুচি লওঁ। সিহঁতেতো খেলি আছে, সেইটো কাৰণে গেছটো মুচি তাৰপিছত সিহঁতৰ ওচৰত বহিম ডেলিচা আৰু লীনাৰ লগত। তাৰপিছত ডেলিচাক গাল হ'ব লাগিব। দুজনী বেলেগ বেলেগকে খেলি আছে, ডেলিচা বাৰ্বি হল দি খেলি আছে আৰু লীনা ডল দি খেলি আছে। মোৰ কামখিনি হৈ গ'ল, সিহঁতৰ ওচৰত আহি পেলাই অলপ বহিছোঁ। ডেলিচাক গা ধুৱামগৈ অলপ পিছত, অলপ খেলি লওক, নহ'লে নাযাব, লীনাক পাইছেতো। এবাৰ হাই দি দিয়া। লীনা কি খেলি আছা? দূৰত যোৱা। লীনা কি খেলি আছা? হ'ব হ'ব, মই ব্লেংকেট বেলেগ এটা আনি দিম, সৰু চাই দলৰ কাৰণে ব্লেংকেট এটা আনি দিম। হ'ব, একেলগে মিলি খেলা, হেৰি নকৰিবা। দিনা তাইক দিবা, তোমাৰ এই তাইৰ পৰা এটা সৰু দল লৈ লোৱা, বেৰি বনাই ল'বা। বা তোমাৰ দলটো বেগ লৈছে ন, ধুনীয়া লাগিছে দেই। ক্ৰাফ খাব নেকি এতিয়া? নেকি ফিছ? অ ফিছৰ হেৰিটো ভিতৰতো কি ব্ৰকেন নেকি কাৰ্পটো আধাহে? এইটো কি ফিছৰ? ফিছৰ স্কেলেটন। স্কেলেটন অ গুড, এইটো ভিতৰতো ন? আমি চেলেঞ্জ কৰিম দুজনে, ভিতৰতো স্কেলেটন খাবা নেকি? ফিছটো খাব লাগিব, ফিছটো লগাই লোৱা। গাইজ মই ভিডিঅ'টো এইখিনিতে সামৰি মাৰিব লাগিব, তাই গা এতিয়া নোধোৱা অকণ দেৰি কৰিব।
ভিডিওটো বহুত দীঘল হৈ যাবগৈ। ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। ভাল লাগিলে কমেন্ট কৰি জনাব আপোনালোকে কেনেকুৱা পালে ভিডিওটো। আজিলৈ ভিডিওটো এইখিনি সামৰণি মাৰিছোঁ। থেংক ইউ, আল্লাহ হাফিজ।